কোভিডৰ পাছত এক প্ৰকাৰৰ মহামাৰী ৰূপত ডেংগু ধৰা পৰিছে। ইজনৰ পাছত সিজন ডেংগুত আক্ৰান্ত ৰোগী দ্ৰুতগতিত বৃদ্ধি পাইছে। ডেংগুত আক্ৰান্তৰ সংখ্যা শেহতীয়াকৈ ৰাজ্যৰ দহখনকৈ জিলাত ধৰা পৰিছে ডেংগুত আক্ৰান্ত ৰোগী। ডিফু মেডিকেল কলেজ হাস্পাতাল জিএমচিএইচত চিকিৎসাধীন বহু ৰোগী। শেহতীয়াকৈ ডেংগুত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ পাছতে এতিয়া ডেংগুক ৰুধিবলৈ তৎপৰ স্বাস্থ্য বিভাগ সতৰ্ক কৰি দিয়া হৈছে জিলা প্ৰশাসনক। বৰ্তমানলৈকে ৰাজ্যত ডেংগুত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা 637 জন। বিগত 24 ঘণ্টাত 73 জনকৈ ৰোগী আক্ৰান্ত হৈছে ডেংগুত। ডিফু মেডিকেল কলেজ হাস্পাতাল ভৰ্তি হৈ আছে 25 জনকৈ ৰোগী। গুৱাহাটী মেডিকেল কলেজত ভৰ্তি হৈ আছে 4 জনকৈ ৰোগী। ডেংগুত আক্ৰান্ত হৈ 3 জনকৈ ৰোগীৰ মৃত্যু হোৱাৰ তথ্য। ৰাজ্যৰ ভিতৰতে ডিফুত ডেংগুত আক্ৰান্ত ৰোগীৰ সংখ্যা সৰ্বাধিক। স্বাস্থ্য বিভাগে আৰম্ভ কৰিছে ছাৰ্ভে। মহ নিধনৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে। ডেংগু ইতিমধ্যে 637টা কেছ আমি ওলাইছে পাইছোঁ। আজিও 73টা কেছ ওলাইছে। ইয়াৰে আমাৰ এতিয়া 25টা জন ৰোগী ডিফু মেডিকেল কলেজত আছে আৰু 4 জন গুৱাহাটী মেডিকেল কলেজত আছে। গতিকে এই ক্ষেত্ৰত যিখিনি ব্যৱস্থা ল'ব লাগে আমাৰ লোৱা হৈছে। আমাৰ বিষয়াসকল সেইমতে গৈছে। MDNHM দুদিন গৈ ডিফুত বাহাৰ পাতি আছে আৰু সেইমতে জিলা প্ৰশাসন, স্বাস্থ্য বিভাগ, তাত যি কাউন্সিলৰ প্ৰশাসন, তেওঁলোক সকলোৰে সহযোগত প্ৰতিঘৰ ব্যক্তিলৈ গৈ ছাৰ্ভেও কৰা হৈছে আৰু টেষ্টো কৰা হৈছে। আৰু ইয়াৰ উপৰিও যিখিনি প্ৰতিষেধক ব্যৱস্থা ল'ব লাগে, ইয়াৰ প্ৰতিষেধক ব্যৱস্থা আচলতে যি মহৰ দ্বাৰা ইয়াক সংক্ৰমণ হয় সেই মহটো নিধন কৰাই মূল কথা। আৰু সেই মহৰ নিধন কৰাৰ কাৰণে যিখিনি ফগিং বা অন্যান্য ব্যৱস্থা লাগে সেইখিনি ইতিমধ্যে সব ঠাইতে লোৱা হৈছে। নিউজ ডেস্ক, টাইম 8।